অনন্ত তাঁতীৰ কবিতা মৃত্যুৰ আগৰ ষ্টপেজত। মৃত্যুৰ আগৰ ষ্টপেজত নামি মই বিচাৰিছিলোঁ তোমাক। বৰ ক্লান্ত হৈ সুধিছিলোঁ কাৰোবাক, ইয়াৰ পৰা উভতি যোৱাৰ কোনো যাতায়াতকাৰী বাছ পোৱা যাবনে? অথবা ইয়াৰ পৰা উভতিব নোৱাৰিলে ৰাতি পাৰ কৰিবলৈ কোনো আশ্ৰয় পোৱা যাবনে? বৰ ক্লান্ত হৈ সুধিছিলোঁ। যদি পানাসক্ত হৈ থাকিব পৰা যায় কিছুদিন, জীৱনৰ নাম সলনি কৰি হয়তো ৰাখিব পাৰিলোহেঁতেন অন্য কোনো নাম। মৃত্যুৰ আগৰ ষ্টপেজত নামি মই বিচাৰিছিলোঁ তোমাক। তোমাৰ ঘৰৰ কলিং বেল টিপি মই মাতিছিলোঁ তোমাক। তোমাৰ ঘৰৰ চোতালত মোৰ জীৱনৰ 6টা মাহ ছটিয়াই দি তোমাৰ বাবে উৎগ্ৰীৱ হৈ অপেক্ষা কৰিছিলোঁ। মৃত্যুৰ আগৰ ষ্টপেজৰ পৰা মই প্ৰত্যক্ষ কৰিছিলোঁ মোৰ ল'ৰালিৰ সোণোৱালী দিনবোৰ। জ্বলি পৰি শেষ হৈ যোৱা মোৰ হাড় মজ্জা স্নায়ুৰ ভিতৰতে থকা অনুভূতিমালা। মৃত্যুৰ আগৰ ষ্টপেজত নামি মই যে বিচাৰিছিলোঁ তোমাক। তোমাৰ ঘৰৰ সংগীত হৈ উঠা বতাহত কাণ পাতি তোমাৰ বাবে অপেক্ষা কৰিছিলোঁ দীৰ্ঘ সময়। বাঁহীৰ সুৰত মোহময় বতাহত, সপোনেৰে দুলি উঠা ডাৱৰত, ফুলৰ চঞ্চলতাত সুৰভিত হোৱা তোমাৰ চোতালত ঘূৰি ফুৰা পৰিবোৰৰ লাস্যময়তাত মই যে খুলি পেলাইছিলোঁ মলি অনন্তৰ বাহ। শ্বেদ আৰু ক্লান্তিক ধুই পেলাইছিলোঁ জ্যোৎস্নাৰ পোহৰত। মৃত্যুৰ আগৰ ষ্টপেজত নামি মই সলনি কৰিছিলোঁ মোৰ নাম, ধাম, পদবী। পাহৰি পেলাইছিলোঁ প্ৰেমৰ ঠিকনা। হৃদয় বিষয়ক ঘটনাৱলীৰ পৰা মাজে মাজে আঁতৰি আহিছিলোঁ। জীৱনৰ পৰা সংগৃহীত সকলো শব্দক মচি কাচি উজ্জ্বল কৰিছিলোঁ। মই বিচাৰি ফুৰিছোঁ নিজকে মৃত্যুৰ আগৰ ষ্টপেজত। মৃত্যুৰ আগৰ ষ্টপেজত নামি মই সুধিছিলোঁ এজন নিৰীহ আততায়ীক, ইয়াৰ পৰা উভতি যাবলৈ আকৌ জীৱনৰ ফালে যাব লাগিবনে?